মই এই মুহূৰ্তত উপস্থিত আছো ধেমাজিৰ সকলো স্বরূপ জিয়াধল নদীর পাড়ৰ বাওপাৰৰ মঠাউৰিত আৰু এই মঠাউৰিটো নির্মাণৰ দায়িত্ব লাভ কৰিছিল বৰমন গাঁৱৰ অংশৰ পৰা ফ্লেক্সিটা ভেঞ্চাৰ্স ইণ্টাৰনেশ্যনেল প্ৰাইভেট লিমিটেড নামৰ এটা বহুজাতিক প্ৰতিষ্ঠানে আৰু বহুজাতিক প্ৰতিষ্ঠানটোৱে 49 কোটি টকা ব্যয় কৰি নিৰ্মাণ কৰা এই মঠাউৰি আজিও বহুখিনি কাম এতিয়াও হ'বলৈ বাকী আছে। কিন্তু তাতকৈ গুৰুত্বপূৰ্ণ বিষয় যে এই অঞ্চলৰ খাটি খোৱা খিলঞ্জীয়া বহু যুৱকক এতিয়াও কোটি কোটি টকা অনাদায় হৈ আছে, যাৰ পৰিপ্ৰেক্ষিতত এতিয়া মূৰে কাপলে হাত দিছে সেই কামত জড়িত বিশেষকৈ যুৱকসকলে। সমান্তৰালভাৱে কেইবা লাখ টকাও অনাদায় হৈ আছে ইয়াত শ্ৰমিকৰ, দিন হাজিৰা কৰা লোকসকলৰ। আৰু ফ্লেক্সিটা ভেঞ্চাৰ্স ইণ্টাৰনেশ্যনেল প্ৰাইভেট লিমিটেডে এই মঠাউৰিটো নিৰ্মাণৰ দায়িত্ব লাভ কৰিছে। সমান্তৰালভাৱে এই স্থানতেই, এই জিয়াধল কুমতীয়াৰ এই স্থানতে এখন স্লুইচ গেট তেওঁলোকে নিৰ্মাণ কৰিছে আৰু স্লুইচ গেটখনৰ নিৰ্মাণৰ নিবিদা তেওঁলোকে লাভ কৰিছিল। তাৰপিছত তাত যি আচলতে উপ ঠিকাদাৰ চাব কণ্টেক্টত ইয়াৰে স্থানীয় যুৱকক তেওঁলোকে কামৰ আবণ্টন দিলে, সেই কাম সমুদায় সম্পূৰ্ণ কৰাৰ পিছতো সেই যুৱকক পইচা তেওঁলোকে আজিও অনাদায় হৈ আছে। সমান্তৰালভাৱে এই মঠাউৰিটো বিভিন্ন স্থানত ইতিমধ্যে যি দিহিৰি চাপৰি গাঁৱৰ পৰা যিসকল লোক ইয়ালৈ উঠি আহিল, তেওঁলোকে য'ত বসবাস বৰ্তমান নতুনকৈ যি নিগাজিকৈ ঘৰ বনাইছে সেই স্থানতো ইতিমধ্যে ব্যাপক আচলতে নদীখনে এক প্ৰভাৱ পেলাইছে। আৰু আমাৰ সৈতে একাংশ শ্ৰমিক আছে যিসকলে আজিও প্ৰায় 3-4 মাহ ধৰি তেওঁলোকে হাজিৰাৰ পইচাকেইটাও পোৱা নাই আৰু আমি তেখেতৰ পৰা জানিব চেষ্টা কৰিম। আপুনি ইয়াতে কিমান দিন কাম কৰিলে এতিয়ালৈকে? আমি 2 মাহ দিন কাম কৰিলোঁ ইয়াত। আপোনাৰ কিমান টকা পাবলৈ আছে? বেছি আমি দিনৰ হাজিৰা আমি 450 টকাকৈ ধৰোঁ। এতিয়া 2 মাহত কিমান কিমান হয় সেইটোতো আপোনালোকে জানেই আৰু, সেইটো পোৱা নাই। কিন্তু কেনেকুৱা হৈছে মঠাউৰিটো? মঠাউৰিটোতো বহুত কোহনীয়া হৈছে, তাত ডেঞ্জাৰকৈ কোহনীয়া হৈছে। ইহঁতে পইচা গাফিলতিতে এইবিলাক কাম কৰা নাই ইহঁতে ভাল কাম। আৰু কি কি হৈছে কামটো? আমিতো কৰিছোঁৱেই আগতে, আমি য'ত নেকি এতিয়া হেৰি কোহনীয়া হৈছে তাতো আগতীয়াকৈ ৰাইজে আমি জনাই দিছোঁ, ইফালে হেৰিবিলাকে বস্তাবিলাক পৰি গৈছে সেইকাৰণে ইহঁতে আগতীয়াকৈ এতিয়া পানী অলপ কম হওঁতে এই বস্তাকেইটা মাৰি লওক বুলি কৈছোঁ। ইহঁতে বস্তাও মৰা নাই, অলপ বাহিৰ হ'ব পানীটো ডাইপচ হ'ব এনেকৈ। ট্ৰেক্টৰৰ চালক আছে, তেওঁলোকে নিজে নিজৰ ইয়াত ট্ৰেক্টৰ প্ৰদান কৰিছিলে আপোনালোকে। আপুনি কিমান মাহৰ আপোনাৰ পইচা অনা দেখে? মই এতিয়া বৰ্তমান 14 মাহৰ পাব আছে। কিমান টকা পাব আছে আপোনাৰ? 14 মাহত 30,000 মান্থলি আছিলোঁ মই। এতিয়া মোৰ ট্ৰেক্টৰ দুখন আছিলে, টোটেল হিচাপ কৰি মোৰ 14 মাহমান হৈছে। দুটা ড্ৰাইভাৰ এতিয়া দিবই পৰা নাই, কি কৰে উপায় নাই। মইতো এতিয়াতো মইতোতো সিহঁতেও আধিৰা কৰি কোৱা মানুহ হয়, সিহঁতকতো দিব লাগিব। এতিয়াতো মইতো এতিয়া বিপাঙত পৰিছোঁ, 14 মাহৰ দৰমহা দিবলৈ এতিয়া মোৰ পইচা ক'ৰ পৰা হ'ব? পইচাটোতো মই 14 মাহতো এখন ট্ৰেক্টৰত মোৰ 210,000 আছে। 210,000 ইফালে 4,20,000 হয়, 4,20,000 মই 1 টকাও পোৱা নাই এতিয়ালৈকে 14 মাহৰ। কি কৈছে মানে এতিয়াতো কোম্পানীৰ মানুহ এটাই মই চেহেৰাই দেখা নাই, এটা মানুহ দেখা নাই ইয়াত। কোন কোম্পানী? এইটো ইণ্টাৰনেশ্যনেল ফ্লেক্সিটাপ কোম্পানী বুলি আমি জানো আৰু। হয়, কাম এতিয়ালৈকে নাই। কামটোতো কৰিছে এতিয়ালৈকে ঘোঁৰা কৰাই পানী আমনি কৰিছে, ৰাইজেতো এতিয়া হাৰাশাস্তি মোটামুটি চিগু চিগু হৈ আছে। এতিয়া লেবাৰে পইচা পোৱা নাই, ট্ৰেক্টৰে পইচা পোৱা নাই, কোনে কাম কৰি দিব? পাৰ্কো পাইন পুতিব আছে, বস্তা লগাব আছে, মেগাবেগ মাৰিব আছে, মেগাবেগৰ পইচা পোৱা নাই, চুইচ গেটৰ পইচা পোৱা নাই। এতিয়াতো এইকেইদিন এই কাম কৰি দিছিলে, এইটো পইচা পোৱা নাই, একো পইচাই দিয়াই নাই। মানুহ এতিয়া আমি চেহেৰাই দেখি পোৱা নাই, ক'ত গ'ল নেজানো আৰু। এতিয়াতো আমি কি কৰিম এইটোকে ভাবি আছোঁ, কি কৰিলে কি হ'ব এইটো কাৰণে আৰক্ষী কাষ চাপিম বুলি আমি সকলোৱে ড্ৰাইভাৰ আৰু মালিকহঁতে মানে আমি কৰিম বুলি চিন্তা কৰি আছোঁ আৰু। আপুনি কিমান টকা পাবলৈ আছে? মোৰ এতিয়া 8 মাহৰ হ'ল এতিয়ালৈ বৰ্তমান। আমিতো নাইকিয়া মানুহ, দিনৰটো দিনৰ মাহে প্ৰতি আমি হাজিৰা কৰিয়ে খাই থাকোঁ, খেতি পথাৰ নাই। এইটো কাৰণে মই মালিকলৈ কৈছিলোঁ, মই ইমান দিনটো চলাব পাৰোঁ নহয়, মোৰ সন্তান আছে, মাইকী আছে, কিবা আছে, এনে মানে মোৰ ইমানটো কেপাচিটি নাই। এতিয়া 8 মাহলৈ মই আপোনাৰ লগত মই চলি থাকিব নোৱাৰিম তেনেকৈ। মই যেনেকৈ হ'লেও ধাৰ মোৰ হ'লে মোক দি দিয়ক বুলি মই ক'লোঁ। এতিয়া মোৰ পাব লগা আছে 8 মাহৰ দৰমহা প্ৰায় পাব লগা আছে কৈছে নহয় হয়নে নহয়? মালিকো বাৰু 8 মাহ 9 মাহমান চলালে এতিয়া
আন ন মাহত এতিয়া উপায় নাইকিয়া হৈছে। এতিয়া মই কি ক'ম, এতিয়া মই কৈছোঁ মালিক নহ'ব, তেনেকৈ দিব লাগিব। তেতিয়া কোম্পানীৰ মানুহক পাতি দিবলৈ আকৌ কোম্পানীৰ মানুহ চেহেৰাই দেখি পোৱা নাই এতিয়ালৈ। নাই কিমান এতিয়া কালি পৰহি চাওক, এতিয়া বাৰিষা ছিজন হয়নে নহয়, এতিয়া আলি ছিঙো ছিঙো হৈ আছে। আমি আকৌ কালিলৈও পেলাই দিছোঁ, পাৰ্কো টানি দিছোঁ তাৰ পৰা, টেলিজানৰ পৰা। পইচা নাই দিয়া। কেইমাহ কাম কৰিলে আপুনি? আমাৰো এনেকৈ আনমাহ নমাহমান আছে। মালিককো হিচাপ দিব পৰা নাই, মালিকে দূৰৰতো নিজৰ নহয়, মালিকে মালিকৰ পৰা মই ইয়াত কাম ওলাইছে, মই কাম কৰিম বুলি গাড়ীটো আনিছিলোঁ। আপুনি কেইমাহ লগালে ট্ৰেক্টৰ? মোৰ এনেকৈ ছমাহ সাতমাহমান আছে, আগৰটো পালোঁ বাৰু, পাছত আঠমাহ ছয়মাহ সাতমাহ আৰু থাকি গৈছে, পোৱা নাই। কি হ'ব বুলি ভাবিছে এতিয়া, কি কৰিম নিজে ক'ব পৰা নাই, ক'ত গ'লে ক'ত বিচাৰি মানুহবিলাক পাই পইচাটো পাব, এইটো ভাবি আছোঁ। হয়, এটা অতিকৈ উদ্বেগজনক কথা যে ফ্লেক্সিটাপ ভেঞ্চাৰ্ছ ইণ্টাৰনেশ্যনেল প্ৰাইভেট লিমিটেডে এই যি আচলতে কামৰ নিবিদা লাভ কৰিছিল, কামৰ নিবিদা লাভ কৰাৰ পিছত তেওঁলোকে কোটি কোটি টকা ইতিমধ্যে জলসম্পদ বিভাগৰ পৰা তেওঁলোকে উলিয়াই লৈ গৈছে। তাৰপিছতো এইসকল ব্যক্তি, এইসকল ব্যক্তি আমি দেখুৱাইছোঁ, এইসকল ব্যক্তিয়ে এতিয়া তেওঁলোকে বহুতে তেওঁলোকে ট্ৰেক্টৰ চলাই তেওঁলোকে তেওঁলোকৰ পইচা অনাদায় হৈ আছে। কাৰোবাৰ যদি 2 লাখ টকা, কাৰোবাৰ 4 লাখ টকা হয়, আন কাৰোবাৰ হয়তো 10 লাখ টকা, এনেধৰণে ইয়াৰ আন এতিয়া এই কেৱলমাত্ৰ এইকেইজন যুৱকক দেখিছে, সমান্তৰালভাৱে ইয়াতে বহু যুৱক আছে যিসকলে ইয়াত দিন হাজিৰা কৰিছিলে, আৰু দিন হাজিৰা কৰা তেওঁলোকৰ পৰিশ্ৰমৰ পাৰিশ্ৰমিক নোপোৱাৰ পিছত তেওঁলোকে পৰিয়াল চলাবলৈ তেওঁলোকে যথেষ্ট তেওঁলোকে প্ৰভাৱিত হৈছে। সমান্তৰালভাৱে যিসমূহ মালিক বা তেওঁলোকে ট্ৰেক্টৰ আনিছিল, সেই ট্ৰেক্টৰৰ ভাড়া তেওঁলোকে অনাদায় হৈ আছে। এনে ক্ষেত্ৰত ফ্লেক্সিটাপ ভেঞ্চাৰ্ছ ইণ্টাৰনেশ্যনেল লিমিটেডৰ বিৰুদ্ধে প্ৰয়োজন বশতঃ তেওঁলোকে ইতিমধ্যে আইনৰ কাষ চপাৰ তেওঁলোকে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে, আৰু যদিহে শ্ৰমিক আৰু মালিক পক্ষই এটা সিদ্ধান্তত উপনীত হয়, তেনেহ'লে তেওঁলোকে এই ফ্লেক্সিটাপ ভেঞ্চাৰ্ছ ইণ্টাৰনেশ্যনেল লিমিটেডে যিধৰণে আচলতে কাম কৰাৰ পিছত অনাদায় হৈ থকা যি তেওঁলোকৰ পুঁজি, সেই পুঁজি যদি কোটি কোটি টকা যদি প্ৰদান নকৰে, তেওঁলোকে আইনৰ কাষ চাপিব। সমান্তৰালভাৱে এই মথাউৰিটোত এতিয়াও বহু কাম বাকী আছে। প্ৰকৃতাৰ্থত জলসম্পদ বিভাগৰ ধেমাজি জল সম্পদ যি সংমণ্ডলৰ অভিযন্তাগৰাকীয়ে ফ্লেক্সিটাপ ইণ্টাৰনেশ্যনেল লিমিটেডৰ বিৰুদ্ধে তথা ধেমাজি জিলা প্ৰশাসনে এই বহুজাতিক প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। তাতোতকৈ এটা গুৰুত্বপূৰ্ণ বিষয় যে এইসকল শ্ৰমিকক কেতিয়ালৈ আচলতে তেওঁলোকৰ অনাদায়িত পইচা ফ্লেক্সিটাপ ভেঞ্চাৰ্ছ ইণ্টাৰনেশ্যনেল লিমিটেডে দিব, এই ক্ষেত্ৰত ইয়াৰ স্থানীয় জনপ্ৰতিনিধিও কৰণীয় আছে। এই ক্ষেত্ৰত আমিও আহ্বান জনাইছোঁ জিলা প্ৰশাসন আৰু জলসম্পদ বিভাগক অতি শীঘ্ৰেই এই বহুজাতিক প্ৰতিষ্ঠানটোক ইয়ালৈ আনি তেওঁলোকৰ অনাদায়িত টকা আবণ্টন দিয়াৰ লগতে ইয়াৰ যিসমূহ কাম বাকী ৰৈছেগৈ, মই পুনৰবাৰ দেখুৱাইছোঁ এই কাম ইয়াৰ এওঁলোকৰ বহুখিনি কাম এতিয়াও বাকী আছে। ইয়াৰ স্থানীয় যি যুৱকসকলে উল্লেখ কৰিছে, মথাউৰিটো তীব্ৰ হেঁচা, জিয়াধলত বৰষুণ এজাক বৰষুণ দিয়াৰ লগে লগে ইয়াত নামনি যি ধৰণৰ এক আচলতে চাপৰ সৃষ্টি কৰে, সেই চাপ সৃষ্টি কৰাৰ পিছত এইসমূহ এই মথাউৰিটোত যথেষ্ট প্ৰভাৱিত হৈছে, আৰু এই প্ৰভাৱিত হোৱাৰ পিছত হয়তো কোনোবাদিনা জিয়াধলৰ এই মথাউৰি ছিঙি নিয়াও আশংকা নুই কৰিব নোৱাৰি।